নমস্কাৰ ছাৰ বাইদেউসকল, ইতিমধ্যে নিষ্ঠা 2.0ৰ যিটো অনলাইন ট্ৰেইনিংটো চলি আছে আৰু আজি হৈছে ছেপ্টেম্বৰ মাহৰ 9 তাৰিখ। আজি প্ৰথম পৰ্যায়ৰ যিমানবিলাক মডুল খুলি দিয়া হৈছিল সেই মডুলবিলাক আজিৰ পৰা বন্ধ হৈ পৰিব। অৰ্থাৎ প্ৰথম পৰ্যায়ত ফেজ 1ত 3টা মডুল দিয়া হৈছিল, ICT, সচিয়েল ৱেলবিং আৰু কাৰিকুলাম, এনেকুৱা ধৰণে 3টা মডুল অপেন কৰি দিয়া হৈছিল। আৰু এই মডুলবিলাক আজিৰ পৰা কি হ'ব যাব, এই মানে কাৰ্য বন্ধ হৈ পৰিব। আজিৰ পৰা আপোনালোকে এই মডুলকেইটাত আৰু অনলাইন ট্ৰেইনিং ল'ব নোৱাৰিব। আজি মোক প্ৰায় 15-16জনমান ছাৰ বাইদেউৱে ফোন কৰিছে অসমৰ বিভিন্ন ঠাইৰ পৰা, যে কি ছাৰ মই গোটেইকেইটা কোৰ্চ কমপ্লিট কৰিব নোৱাৰিলোঁ, মই এটাহে কমপ্লিট কৰিব পাৰিলোঁ, ছাৰ মোৰ 90%হে হৈছে, মোৰ কুইজ দিয়া নহ'ল, এনেকুৱা ধৰণৰ বিভিন্ন ছাৰ বাইদেউৰ সমস্যাৰ সৃষ্টি হৈছে। গতিকে এই যে সমস্যাখিনি কেনেধৰণে সমাধান কৰিব পৰা যাব সেই বিষয়ে মই আজি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। এতিয়া চাওক, নিষ্ঠা 2.0 ছেকেণ্ডাৰী পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে ব্যৱস্থা কৰা হৈছে, অৰ্থাৎ মাধ্যমিক শিক্ষকসকলৰ কাৰণে ব্যৱস্থা কৰা হৈছে। প্ৰাথমিক পৰ্যায় অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে যিমানবিলাক শিক্ষক আছিল, 19-20 চনতে নিষ্ঠা ট্ৰেইনিংটো দিয়া হৈছিল আৰু এতিয়া নিষ্ঠা 2.0 বুলি ছেকেণ্ডাৰী পৰ্যায়ৰ শিক্ষকসকলক দিয়া হৈছে। ছেকেণ্ডাৰী পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে নিষ্ঠা 2.0ত সৰ্বমুঠ 13টা মডুল থাকিব আৰু 13টা মডুল প্ৰত্যেক মাহত এটাকৈ খুলি দিয়া হ'ব। ইতিমধ্যে এই আগষ্টৰ 10 তাৰিখে 3টা মডুল খুলি দিয়া হৈছিল, ছেপ্টেম্বৰ 9 তাৰিখে শেষ হ'ব, ছেপ্টেম্বৰ 10 তাৰিখে খুলি দিয়া হ'ব, আকৌ এনেকুৱা ধৰণে শেষ হ'ব, গৈ এনেকুৱা ধৰণে লাষ্ট এই প্ৰথম 4টা ফেজত 3.5×12 মডুল খুলি দিয়া হ'ব আৰু লাষ্ট পৰ্যায়ত এই 1টা মডুল খুলি দিয়া হ'ব, সেইটো হৈছে ভাষাৰ ক্ষেত্ৰত। এতিয়া আপোনালোক যিসকলে মডুল কমপ্লিট কৰিব নোৱাৰিলে, এতিয়াও কিছু সময় আছে, এতিয়ালৈকে বন্ধ হৈ পৰা নাই, আপোনালোকে কৰিবৰ কাৰণে চেষ্টা কৰক। আৰু কিবা কাৰণত যদি এই সময়খিনিৰ ভিতৰতো আপোনালোকে কমপ্লিট কৰিব নোৱাৰে, তেতিয়াহ'লে আপোনালোকে ভয় কৰাৰ কোনো কাৰণ নাই, আপোনালোকে হতাশ হোৱাৰ কোনো কাৰণ নাই। আজি দুজন এই ছাৰে মোক প্ৰশ্ন কৰিছে যে কি আমাক এনেকুৱা ধৰণে কোৱা হৈছে যে কি আমি যদি ট্ৰেইনিংটো কমপ্লিট কৰিব নোৱাৰোঁ আমাৰ ইনক্ৰিমেণ্ট বন্ধ হৈ যাব। তাৰপিছত আৰু এগৰাকী বাইদেউৱে মোক এই পাতি দৰঙৰ হয় ফোন কৰি কৈছে যে কি ছাৰ এই মই ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'ম নেকি, কাৰণ মই এতিয়া ট্ৰেইনিংটো কমপ্লিট কৰিব নোৱাৰিলোঁ, মোক এনেকুৱা ধৰণে কোৱা হৈছে। গতিকে এনেকুৱা ধৰণৰ কোনো কথা নহয়, ট্ৰেইনিংটো কমপ্লিট কৰিব নোৱাৰিলে আপোনাৰ ইনক্ৰিমেণ্টতো অসুবিধা নহয়, ভলণ্টিয়াৰ ৰিটায়াৰমেণ্টো ল'ব নালাগে বা আন কোনো ধৰণৰ অসুবিধা নহয়। কিন্তু আপুনি আপোনাৰ মানদণ্ডটো উন্নত কৰিবৰ কাৰণে ট্ৰেইনিংটো লোৱাটো দৰকাৰ আৰু এইটো বাধ্যতামূলক। ট্ৰেইনিংটো আপুনি ল'ব লাগিব, কিবা কাৰণে যদি প্ৰথম পৰ্যায়ত ল'ব নোৱাৰে আপোনাৰ পৰৱৰ্তী পৰ্যায়ত আকৌ আপোনাৰ নাম আহিব ট্ৰেইনিঙৰ কাৰণে। গতিকে প্ৰথম ফেজৰ যি 3টা মডুল অন কৰি দিয়া হৈছিল, আপোনালোকে অপেন আপুনি যদি কৰিব শেষ কৰিব নোৱাৰিলে, তেতিয়াহ'লে আপোনালোকে আকৌ শেষত জানুৱাৰী মাহত আপোনালোকে এই কোৰ্চকেইটা আকৌ কৰিব পাৰিব। জানুৱাৰী 1 তাৰিখৰ পৰা আপোনালোকে তেনেকুৱা ধৰণে এই কোৰ্চকেইটা আকৌ কৰিব পাৰিব। অৰ্থাৎ সেই দিনকেইটাত কি কৰিব, 13টা মডুলে এক্টিভ কৰি দিয়া হ'ব। তাৰপিছত আপোনালোকে 13টা মডুলৰ কাম তাতে আপোনালোকে কৰিব পাৰিব একে সময়তে। এতিয়া যেনেকৈ 3টা 3টা কৰিব পাৰে তাৰপিছত বন্ধ হৈ যায়, তেনেকুৱা নহয়, 13টা মডুলৰ কাম আপোনালোকে জানুৱাৰী মাহত পুনৰ কৰিবৰ কাৰণে সক্ষম হ'ব। গতিকে কিবা কাৰণত যদি আপোনাৰ কৰিবৰ কাৰণে ৰৈ গৈছে, ভয় কৰিব নালাগে, হতাশ হ'ব নালাগে, আপুনি তেনেকুৱা ধৰণৰ বিশেষ কাৰো কথাত আহি প্ৰৰোচনামূলক কথাত আহিব নালাগে। আপুনি পাঠদান কৰি থাকক, ট্ৰেইনিংটো কৰি থাকক। এতিয়া যিহেতু আজি 9 তাৰিখ, আজিৰ পৰা আগৰ মডুলকেইটা ডিএক্টিভ হ'ব, আকৌ কালি 10 তাৰিখৰ পৰা আকৌ 3টা মডুল অপেন কৰি দিয়া হ'ব। এই 3টা মডুলৰ কাৰণে আপোনালোকে প্ৰস্তুতি চলাওক। আৰু আপুনি কৰিলে নহ'ব, আপুনি যদি 70% নম্বৰ নাপায় তেতিয়াহ'লে আপুনি কি নাপাব, চাৰ্টিফিকেট নাপাব, কমপ্লিট হ'লেও চাৰ্টিফিকেট নাপাব। গতিকে আপুনি ভালদৰে পঢ়ক, ভালদৰে পঢ়ি বৰ ধুনীয়াকৈ আপুনি ট্ৰেইনিংটো কমপ্লিট কৰক আৰু এখন চাৰ্টিফিকেট ল'বৰ কাৰণে চেষ্টা কৰক। গতিকে এইখিনি কথাই ক'লোঁ, যিসকলে এতিয়ালৈকে এই বিভিন্ন কাৰণবশতঃ এই কামখিনি কৰিব পৰা নাই, মডুলকেইটা কমপ্লিট কৰিব পৰা নাই, আপোনালোকে পুনৰ জানুৱাৰীত এইকেইটা মডুল কমপ্লিট কৰিব পাৰিব। গতিকে ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ, আশা কৰোঁ ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব। ধন্যবাদ।